প্ৰেমৰ অনুভূতি সঁচাকৈ কেতিয়া কেনেকৈ বন্ধুত্বৰ মাজেৰে প্ৰেম হৈ গ'ল একো ধৰিবকে নোৱাৰিলো তোমাৰ মৰম লগাহে হাঁহিটি লাজে লাজে ক নকৈ কৈ কোৱা কথাবোৰে সঁচাকৈ আজি মোক বেছি প্ৰেমৰ গভীৰতালৈ লৈ গৈছে মই যাযাবৰ পক্ষী হৈ উৰি থাকিব বিচাৰোঁ তোমাৰ আশে পাশে পৃথিৱীৰ সকলোৱে শুনাকৈ মোৰ চিঞৰি চিঞৰি ক'বলৈ মন যায় যে মই তোমাৰ আজন্ম প্ৰেমী প্ৰতি পল প্ৰতি মুহূৰ্ত মোৰ বুকুৰ মাজত আছা তুমি এপাহি ৰঙা খোলা হয়